আহিবালী শৰ্মা এজন নাস্তিক, তেওঁ নিজকে নাস্তিক বুলি কয়। আচলতে সনাতনৰ এইটো সৌন্দৰ্য যে সনাতনে নাস্তিকতাকো গ্ৰহণ কৰিছে, নাস্তিক এজনো সনাতন। আচলতে যত জীৱ তত শিৱ, যত মত তত পথ বুলি যে কওঁ, নাস্তিক এজনৰ মতো সনাতনৰ মত। আৰু সেইকাৰণে আপোনালোকে দেখা পাইছে আজি শেহতীয়াকৈ আয়ুবালী শৰ্মা আৰু তেওঁৰ পিতৃ মাতৃয়ে সনাতন সত্তাৰ মাজলৈ ঘূৰি আহিব খুজিছে। যোৱাকালি আয়ুবালীৰ লগত মোৰ কথা হৈছিলে, যোৱাকালি আয়ুবালীৰ পিতৃ মাতৃৰ লগত মোৰ কথা হৈছে। আয়ুবালীৰ পিতৃ মাতৃক মুছলমান সমাজে যিধৰণে ব্যৱহাৰ কৰিছে, মুছলমান সমাজে যিটো কয় তেওঁলোকৰ বোলে জাত পাত নাই, তেওঁলোকৰ অস্পৃশ্যতা নাই, আয়ুব আলী আৰু তেওঁৰ পৰিয়ালক, তেওঁৰ বৃদ্ধ পিতৃ মাতৃক, মুছলমান পিতৃ মাতৃক, যদিও আয়ুব আলীয়ে ইছলাম ত্যাগ কৰিছে তথাপিও তেওঁ পিতৃ মাতৃ এতিয়াও মুছলমান হৈ আছে। আৰু এই মুছলমান পিতৃ মাতৃক মুছলমান সমাজে যি অস্পৃশ্য জ্ঞান কৰিছে, যিধৰণে মানসিক নিৰ্যাতন কৰিছে, যিধৰণে সামাজিক ভাৱে তেওঁলোকক বয়কট কৰি ৰখা হৈছে, এইটোৱে মুছলমানৰ প্ৰকৃত চৰিত্ৰ উদঙাই দিয়ে। আটাইতকৈ ডাঙৰ কথাটো হ'ল, যি কথা আজি অত বছৰে আমি কৈ আছিলোঁ, কোৰাণত লিখা আছে ইছলামক প্ৰশ্ন কৰিব নোৱাৰা, ইছলামত গণতন্ত্ৰ নাই, মুছলমানত মানুহৰ জীয়াই থকাৰ অধিকাৰ নাই, মানুহৰ মানৱ অধিকাৰ নাই, তেওঁলোক কেৱল এটা চুইদাচাৰী ক্ষমতা দখল প্ৰক্ৰিয়া। আয়ুব আলী আৰু তেওঁৰ পৰিপিতৃ মাতৃৰ ওপৰত মুছলমান সমাজে কৰা এই অত্যাচাৰে পুনৰবাৰ প্ৰমাণ কৰি দিলে যে সনাতন হিন্দু ধৰ্মে আমি যাক শিলতো ভগৱান দেখা পাওঁ, মুছলমানে ইছলাম ধৰ্মই ক'তো ভগৱান দেখাটো দূৰৰ কথা, ঈশ্বৰ দেখাটো দূৰৰ কথা, মানুহকে মানুহ হিচাপে তেওঁলোকে সহ্য কৰিব নোৱাৰে। পুৰুষ মহিলা, মহিলাক তেওঁলোকে কুকুৰ বুলি কয়, মহিলাক তেওঁলোকে চৈতান বুলি কয়, আৰু কত কি নকয়। এই সমস্ত কথাখিনি আয়ুব আলী আৰু তেওঁৰ পৰিয়ালৰ ওপৰত কৰা মুছলমান সমাজক নিৰ্যাতনে প্ৰমাণ কৰি দিছে। আজি মই কৈছোঁ সত্যৰঞ্জন বৰাই কুটুম্ব সুৰক্ষা পৰিষদৰ সভাপতি হিচাপে, আৰু মই সত্যৰঞ্জন বৰা হিচাপে এজন যোগ্য সনাতনী হিচাপে আৰু স্বাভিমানী হিন্দু হিচাপে, অসমীয়া হিচাপে, আয়ুব আলী আৰু তেওঁ পৰিয়ালৰ লগত মই আছোঁ। যোৱাকালি আয়ুব আলীৰ পিতৃ মাতৃৰ লৈ কথা হৈছে আৰু মই এই বিষয়টোলৈ তেওঁলোকৰ জীৱনলৈ যি ভাবুকি আহিছে, মুছলমান সমাজে মুছলমানৰ প্ৰতি যি অত্যাচাৰ কৰিছে, তাৰ কাৰণে মই বঙাইগাঁও জিলাৰ আৰক্ষীৰ লগতো ইতিমধ্যে কথা পাতিছোঁ। হয়তো তেওঁ লুনা সোণোৱাল ডাঙৰীয়ানীৰ লগত কথা হৈছে, বোধহয় তেওঁ এতিয়া বঙাইগাঁও জিলাৰ দায়িত্বত আছে, গতিকে তেওঁৰ লগত মোৰ কথা হৈছে, বিশদভাৱে আমি কথা পাতিছোঁ, এই বিষয়টো আমি চাইছোঁ আৰু কৈছোঁ, আয়ুব আলী শৰ্মাক কৈছোঁ, তেওঁৰ পিতৃ মাতৃক কৈছোঁ, আপোনালোকে যদি প্ৰকৃত সত্তা বিচাৰিছে, প্ৰকৃত মানৱ ধৰ্ম বিচাৰিছে, প্ৰকৃত মানুহ হিচাপে জীয়াই থাকিব খুজিছে, অতি সোনকালে সনাতন হিন্দু সত্তাৰ মাজলৈ ঘূৰি আহক। আপোনালোকে এই কথাবোৰ, এই যে সঁচা কথাবোৰ, সঁচা মানুহৰ সঁচা কথাবোৰ জানিব লাগে। আপোনালোকৰ সমস্ত দায়িত্ব আমাৰ, আপোনালোকক দিয়া, থোৱা, জনোৱা, বুজোৱা, শিক্ষা দীক্ষাৰ পৰা সমস্তখিনি দায়িত্ব আমি গ্ৰহণ কৰিম, সনাতন হিন্দু সভ্যতা সংস্কৃতিয়ে গ্ৰহণ কৰিব, তাৰ কাৰণে ভাৰতবৰ্ষ ৰৈ আছে। আয়ুব আলী শৰ্মা এজন নাস্তিক, তেওঁ নিজকে নাস্তিক বুলি কয়। আচলতে সনাতনৰ এইটো সৌন্দৰ্য যে সনাতনে নাস্তিকতাকো গ্ৰহণ কৰিছে, নাস্তিক এজনো সনাতন। আচলতে যত জীৱ তত শিৱ, যত মত তত পথ বুলি যে কওঁ, নাস্তিক এজনৰ মতো সনাতনৰ মত। আৰু সেইকাৰণে আপোনালোকে দেখা পাইছে আজি শেহতীয়াকৈ আয়ুব আলী শৰ্মা আৰু তেওঁৰ পিতৃ মাতৃয়ে সনাতন সত্তাৰ মাজলৈ ঘূৰি আহিব খুজিছে। যোৱাকালি আয়ুব আলীৰ লগত মোৰ কথা হৈছিলে, যোৱাকালি আয়ুব আলীৰ পিতৃ মাতৃৰ লগত মোৰ কথা হৈছে। আয়ুব আলীৰ পিতৃ মাতৃক মুছলমান সমাজে যিধৰণে ব্যৱহাৰ কৰিছে, মুছলমান সমাজে যিটো কয় তেওঁলোকৰ বোলে জাত পাত নাই, তেওঁলোকৰ অস্পৃশ্যতা নাই, আয়ুব আলী আৰু তেওঁৰ পৰিয়ালক, তেওঁৰ বৃদ্ধ পিতৃ মাতৃক, মুছলমান পিতৃ মাতৃক, যদিও আয়ুব আলীয়ে ইছলাম ত্যাগ কৰিছে তথাপিও তেওঁ পিতৃ মাতৃ এতিয়াও মুছলমান হৈ আছে। আৰু এই মুছলমান পিতৃ মাতৃক মুছলমান সমাজে যি অস্পৃশ্য জ্ঞান কৰিছে, যিধৰণে মানসিক নিৰ্যাতন কৰিছে, যিধৰণে সামাজিক ভাৱে তেওঁলোকক বয়কট কৰি ৰখা হৈছে, এইটোৱে মুছলমানৰ প্ৰকৃত চৰিত্ৰ উদঙাই দিয়ে। আটাইতকৈ ডাঙৰ কথাটো হ'ল, যি কথা আজি অত বছৰে আমি কৈ আছিলোঁ, কোৰাণত লিখা আছে ইছলামক প্ৰশ্ন কৰিব নোৱাৰা, ইছলামত গণতন্ত্ৰ নাই, মুছলমানত মানুহৰ জীয়াই থকাৰ অধিকাৰ নাই, মানুহৰ মানৱ অধিকাৰ নাই, তেওঁলোক কেৱল এটা চুইদাচাৰী ক্ষমতা দখল প্ৰক্ৰিয়া। আয়ুব আলী আৰু তেওঁৰ পৰিপিতৃ মাতৃৰ ওপৰত মুছলমান সমাজে কৰা এই অত্যাচাৰে পুনৰবাৰ প্ৰমাণ কৰি দিলে যে সনাতন হিন্দু ধৰ্মে আমি যাক শিলতো ভগৱান দেখা পাওঁ, মুছলমানে ইছলাম ধৰ্মই ক'তো ভগৱান দেখাটো দূৰৰ কথা, ঈশ্বৰ দেখাটো দূৰৰ কথা, মানুহকে মানুহ হিচাপে তেওঁলোকে সহ্য কৰিব নোৱাৰে। পুৰুষ মহিলা, মহিলাক তেওঁলোকে কুকুৰ বুলি কয়, মহিলাক তেওঁলোকে চৈতান বুলি কয়, আৰু কত কি নকয়। এই সমস্ত কথাখিনি আয়ুব আলী আৰু তেওঁৰ পৰিয়ালৰ ওপৰত কৰা মুছলমান সমাজক নিৰ্যাতনে প্ৰমাণ কৰি দিছে। আজি
মই কৈছোঁ সত্যৰঞ্জন বৰাই কুটুম্ব সুৰক্ষা পৰিষদৰ সভাপতি হিচাপে আৰু মই সত্যৰঞ্জন বৰা হিচাপে এজন যোগ্য সনাতনী হিচাপে আৰু স্বাভিমানী হিন্দু হিচাপে অসমীয়া হিচাপে আয়ুব আলী আৰু তেওঁৰ পৰিয়ালৰ লগত মই আছোঁ। যোৱাকালি আয়ুব আলী পিতৃ মাতৃৰ লৈ কথা হৈছে আৰু মই এই বিষয়টোলৈ তেওঁলোকৰ জীৱনলৈ যি ভাবুকি আহিছে, মুছলমান সমাজে মুছলমানৰ প্ৰতি যি অত্যাচাৰ কৰিছে তাৰ কাৰণে মই বঙাইগাঁও জিলাৰ আৰক্ষীৰ লগতো ইতিমধ্যে কথা পাতিছোঁ। হয়তো তেওঁ লুনা সোণোৱাল ডাঙৰীয়ানীৰ লগত কথা হৈছে, বোধহয় তেওঁ এতিয়া বঙাইগাঁও জিলাৰ দায়িত্বত আছে, গতিকে তেওঁৰ লগত মোৰ কথা হৈছে, বিশদভাৱে আমি কথা পাতিছোঁ, এই বিষয়টো আমি চাইছোঁ আৰু কৈছোঁ আয়ুব আলী শৰ্মাক, কৈছোঁ তেওঁৰ পিতৃ মাতৃক, কৈছোঁ আপোনালোকে যদি প্ৰকৃত সত্তা বিচাৰিছে, প্ৰকৃত মানৱ ধৰ্ম বিচাৰিছে, প্ৰকৃত মানুহ হিচাপে জীয়াই থাকিব খুজিছে, অতি সোনকালে সনাতন হিন্দু সত্তাৰ মাজলৈ ঘূৰি আহক। আপোনালোকে এই কথাবোৰ, এই যে সঁচা কথাবোৰ, সঁচা মানুহৰ সঁচা কথাবোৰ জানিব লাগে। আপোনালোকৰ সমস্ত দায়িত্ব আমাৰ, আপোনালোকক দিয়া, থোৱা, জনোৱা, বুজোৱা, শিক্ষা দীক্ষাৰ পৰা সমস্তখিনি দায়িত্ব আমি গ্ৰহণ কৰিম, সনাতন হিন্দু সভ্যতা সংস্কৃতিয়ে গ্ৰহণ কৰিব, তাৰ কাৰণে ভাৰতবৰ্ষ ৰৈ আছে।